Hello everyone, apaloko koluke learn and craft with me channel to loi swagatam janaisu. Ei video ami alochona koribo ulaisu class 7 or social science or chapter number 7. Ia naam asile ahomor sompod. Thik ase? To ei chapter tur onukriyoni question khini ami discuss korim gotike bola polom nokori video tule agbahu. Iate ek number dise uttor likha. Ko kath bahor uporot bhitti kori ahomot gohi utha dubit uddogor naam ki? এনজাটো লিখা 500 গ্রাম কাগজ কল আৰু আনটো হৈছে ডিফুট থকা প্লাইউডৰ কারখানা তোমালোকৰ কিতাপত আছে নেক্সট হোৱা অসমত থকা ব্যাক প্রকল্প দুটাৰ নাম ঠিক আছে তো এনজাটো হ'ব দুটা ব্যাক প্রকল্প হ'ল নামেৰি আৰু মানা নামেৰি আৰু মানা ঠিক আছে নেক্সট হোৱা ইয়াতে দিছে অসম অধিকাংশ লোকৰ প্ৰধান জীৱিকা কি ই আনসারটো কি হ'ব কিহি কিহি হৈছে অসম অধিকাংশ লোকৰ প্ৰধান জীৱিকা অসমৰ কোনখন ঠাইত গ্ৰেস কেকৰ উদ্যোগ অৱস্থিত ই আনসারটো হ'ব ডিব্ৰুগড় ইংৰাজ সকলে অসমৰ কোন ঠাইত প্ৰথমতে খাৰুৱা তেলৰ সম্ভেদ পাইছিলে আৰু এনসাৰটো হ'ব ডিগবৈ ডিগবৈত ইংৰাজ সকলে প্ৰথমতে খাৰুৱা তেলৰ সম্ভেদ পাইছিলে হল নেক্সট হোৱা দুই নম্বৰ দিছে সঁচা মিছা লিখা অসমৰ 200 চেণ্টিমিটাৰতকৈ অধিক বৰষুণ হোৱা অঞ্চলৰ উদ্ভিদ সাধাৰণতে চিৰসেউজীয়া এইটো কি হ'ব শুদ্ধ শিমলু গছ পৰ্ণপাতী উদ্ভিদৰ অন্তৰ্গত এইটো হ'ব শুদ্ধ অসমৰ জিলাসমূহত খাল বিল আদি বহুতো জলাশয় আছে এইটো কি হ'ব শুদ্ধ কপিলী বৰাক নদীৰ নৈৰ এখন উপনদী এইটো কি ভুল ব্ৰহ্মপুত্ৰ উপনদী হয়নে কুঁহিয়া অসমৰ প্ৰধান কৃষিজাত দ্ৰব্য এইটো কি হ'ব ভুল চাহ এবিধ ৰোপণ কৃষি এইটো কি হ'ব শুদ্ধ কুৱেশ্যন নম্বৰ ফ'ৰত দিছে বন্য প্ৰাণীসমূহৰ বাবে অভয়াৰণ্যৰ কিয় প্ৰয়োজন পঞ্চাছটামান শব্দৰ ভিতৰত লিখা ইয়াৰ আঞ্চাৰটো লিখা উদ্ভিদৰ দৰে বিভিন্ন প্ৰজাতিৰ বনৰীয়া প্ৰাণীও অসমত পোৱা যায় ইয়াৰ ভিতৰত গড় হাতী বাঘ বনৰীয়া মহ ভালুক গাহৰি বিভিন্ন প্ৰজাতিৰ বানৰ আদি অৱশ্যে এইবোৰ বাসস্থান এতিয়া কেৱল সুৰক্ষিত বনাঞ্চল অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানসমূহতে সীমিত হৈ পৰিছে অসমত থকা হলং গিবন নলগাহৰি সোণালী বান্দৰ আৰু দেওহাঁহ আদি বিৰল প্ৰজাতিৰ প্ৰাণী এইবোৰৰ প্ৰাণীসমূহ সুৰক্ষিত হৈ থাকে তাতে ইহঁতে বংশবৃদ্ধিৰো সুবিধা পায় নেক্সট কুৱেশ্যন নম্বৰ ফাইভত দিছে অসমৰ খাৰুৱা তেলৰ পুং আৰু কয়লাখনি থকা ঠাইসমূহৰ নাম লিখা অসমত খাৰুৱা তেলৰ পুং বৰ্তমান নাহৰকটীয়া মৰাণ ৰুদ্ৰসাগৰ গেলেকী বৰহোলা লাকুৱা দিহিং উপত্যকা আদিবোৰৰ ঠাইতে খাৰুৱা তেল পোৱা যায় নেক্সট দিলে ভূগৰ্ভ জলৰ ব্যৱহাৰ সম্পৰ্কে পঞ্চাছটামান শব্দৰ ভিতৰত লিখা ইয়াৰ আঞ্চাৰটো লিখা অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ উপৰি কিছুসংখ্যক জলাশয়ৰ পৰা পানী বিশুদ্ধ কৰি জনসাধাৰণৰ বাবে খোৱা পানীৰ যোগান ধৰা হৈছে অসমৰ বিলসমূহৰ প্ৰাকৃতিক সৌন্দৰ্য আৰু তালৈ অহা পৰিভূমি প্ৰশিক কেন্দ্ৰ কৰি সেই স্থানসমূহ স্থানসমূহত পৰিৱেশ পৰ্যটন উদ্যোগ গঢ়ি তোলাৰ প্ৰচুৰ সম্ভাৱনীয়তা আছে অসমৰ জলাশয় যেনে দীপৰ বিল চান্দুবি বিল পানীদিহিং আদি বৰ্তমান সময়ত পৰ্যটনৰ বিশেষ কেন্দ্ৰ হিচাপে গঢ় লৈ উঠিছে এই জলাশয়বোৰ বিভিন্ন পৰিভ্ৰমী চৰাইৰ বিচৰণভূমি ভূগৰ্ভ জলৰ ক্ষেত্ৰতো অসম সমৃদ্ধ নেক্সট দিলে অসমৰ এখন নক্সা অংকন কৰি পাঠত দিয়া মানচিত্ৰ আৰু ভূচিত্ৰাৱলীৰ সহায়ত তলৰ দিয়াবোৰ বহোৱা ইয়াতেটো লিখিবা তিনিটা খাৰুৱা তেলৰ পুং মৰাং লাকুৱা দিহিং তিনিটা কয়লাখনি লুডু জয়পুৰ নাফুক তিনিটা তেল শোধনাগাৰ বঙাইগাঁও নুমলীগড় চুনখিল পোৱাত এখন ঠাই ডিমা হাছাও জিলাৰ উমৰাংচু এটি নদী বন্দৰ ধুবুৰী
সোৱণশিৰি, বগলাদিয়া, দিখৌ, ধনশিৰি আৰু জাতিংগা, ধলেশ্বৰী উপনদী, এইবোৰ কি ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰৰ প্ৰধান উপনৈসমূহ।